নমস্কাৰ বন্ধু বান্ধৱীসকল, জ্যোতিকামিক্সয়তৰ মই জ্যোতিকাই আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক ভালে আছে। ফ্ৰেণ্ডছ, এই ফুলজোপালৈ মন কৰকচোন, কিমান ধুনীয়া লাগিছে নহয়নে? এইজোপা হৈছে পাৰুললতা ফুল। আমাৰ ফুলবাৰীত ফুলি থকা এজোপা সুন্দৰ ফুল আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। ফ্ৰেণ্ডছ, আজি মই আপোনালোকৰ বাবে এটি সুন্দৰ ফেব্ৰিকৰ ভিডিঅ' লৈ আহিছোঁ, যিটো ফেব্ৰিক আপোনালোকে গাৰু কভাৰ বা মেখেলা আদিতো কৰিব পাৰে। ফেব্ৰিকৰ শ্বেডিং কি ধৰণে কৰিব পৰা যায় তাৰে এটি ভিডিঅ' লৈ আহিছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰি আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। ফ্ৰেণ্ডছ, এতিয়া আমি ফেব্ৰিকটো কৰিবৰ কাৰণে এয়া লৈছোঁ এটা গুলপীয়া ৰং আৰু এডাল লৈছোঁ 0 ফ্লেট ব্ৰাছ, আৰু এই ব্ৰাছডালেৰে এই প্ৰথম ৰংটো সানি লৈছোঁ। কি ৰং ব্যৱহাৰ কৰিছোঁ মই ছাইডত লিখি দিম বাৰু, আপোনালোকে চালেই গম পাব। আৰু কি ধৰণে শ্বেডিং কৰোঁ ভিডিঅ'টো স্ক্ৰিপ্ট নকৰাকৈ চাই ধুনীয়াকৈ আপোনালোকে যিকোনো কাম কৰিব পাৰিব। এতিয়া তেনেহ'লে ফ্ৰেণ্ডছ, ভিডিঅ'টো চাই থাককচোন। প্ৰথমতে এয়া পিংক কালাৰটো ইয়াতে লগাই লৈ কাপোৰখন ফেব্ৰিক কৰাৰ আগত যদি মাৰ থাকে তেনেহ'লে আপোনালোকে সকলোৱে জানে, যিহেতু আগতে কৈ আহিছোঁ, ধুই পেলাই ইস্ত্ৰি কৰি ল'ব, তাৰপিছত কৰিবলৈ ভাল হয়। আৰু এই ধৰণে প্ৰথমতে মই এয়া গুলপীয়া ৰংটো ধুনীয়াকৈ ফ্লেট ব্ৰাছডালেৰে লগাই দিলোঁ। মই এডাল ব্ৰাছেই ব্যৱহাৰ কৰি শ্বেডিংটো কৰিম, আৰু একেটা ৰঙকে গোটেই ফুলপাহতে যিহেতু আঁকিয়ে লৈছোঁ সৰুকৈ পেন এটা দি, এনেকৈ আপোনালোকে যিকোনো ফুলেই কৰিব পাৰে আৰু শ্বেডিংটো এনেধৰণে দিব পাৰে। এয়া চাওকচোন, প্ৰথমতে মই এয়া পিংক কালাৰটো ধুনীয়াকৈ দি লৈছোঁ। কি ৰং দিম মই ছাইডত লিখি দিম বাৰু। আৰু তাৰপিছত হোৱাইট কালাৰ ইউজ কৰিছোঁ। হোৱাইট কালাৰ দি অকণমান খালি শ্বেডিং দিছোঁ, বেছি দিয়া নাই। এয়া চাওক, অলপ টাচ দিছোঁ সৰুকৈ, এয়া এনেকৈ শ্বেডিং দিছোঁ কমকৈ। আৰু তাৰপিছত কি কৰোঁ চাই থাকক। এডাৰ ফ্ৰেণ্ডছ, হোৱাইট কালাৰটো দিয়াৰ পিছত এতিয়া অকণমান ৰেড টাচ দিছোঁ। এয়া ৰেড কালাৰটো অকণমান তলৰ পৰা শ্বেডিং কৰি দিছোঁ, আৰু ওপৰলৈ ক্ৰমান্বয়ে এনেকৈ ব্ৰাছডালেদি লাহে দি দিছোঁ। তাৰপিছত আকৌ কি কৰিম চাই থাককচোন। এয়া সকলোতে মই ৰেড কালাৰটো অলপ ওপৰলৈ টানি দিছোঁ। ব্ৰাছ কিন্তু এডালেই ইউজ কৰিছোঁ, চাওক, কোনো বেলেগ ধৰণৰ ব্ৰাছ মই আৰু ইউজ কৰা নাই। সেইটো আপোনালোকৰ নিজৰ কথা, আপোনালোকে কেনেকুৱা ধৰণৰ ব্ৰাছেৰে শ্বেডিং কৰি ভাল পায়। তাৰপিছত ব্লেক কালাৰ অকণমান লৈছোঁ, লৈ পেলাই আকৌ আমি তাৰ ওপৰতে আকৌ এটা শ্বেডিং দিবলৈ ট্ৰাই কৰিছোঁ। আৰু এনেকৈ বিভিন্ন ধৰণৰ ফুল আপোনালোকে কৰিব পাৰে। মই এটা সাধাৰণ ফুলহে কৰি দেখুৱাইছোঁ, আৰু শ্বেডিংটো কি ধৰণে কৰোঁ তাকেই দেখুৱাবলৈহে যত্ন কৰিছোঁ। তাৰপিছত এয়া আকৌ হোৱাইট কালাৰটো লৈছোঁ। মই ব্ৰাছডাল ধোৱাও নাই অৱশ্যে, ইয়াতে কালাৰ মিলি আছে, যিহেতু ফুলপাহতো এইটো কালাৰ আছে, সেইকাৰণে মাজৰ অংশটোত অকণমান ৰং লাগি গ'লেও একো প্ৰব্লেম নাই, সেইকাৰণে মই ব্ৰাছডাল ধোৱাই নাই আৰু এনেকৈ ব্যৱহাৰ কৰি আছোঁ। তাৰপিছত চাওকচোন, সেই ৰং লাগি থকা হোৱাইট কালাৰ লাগি থকা ব্ৰাছডালেদি পুনৰ আকৌ অকণ শ্বেডিং কৰি ওপৰলৈ টানি দিছোঁ। তেনেহ'লে আমাৰ ফুলপাহ চাওক হৈ গৈছে। আৰু এনেকৈ মই গোটেইকেইপাহ ফুল কৰি ল'ম, আপোনালোকক খালি অকণমান দেখুৱাই দিলোঁ। ফ্ৰেণ্ডছ, এয়া চাওক, ফুলপাহ প্ৰায় হৈ গৈছে। এতিয়া ইউজ কৰিম পাতবোৰত। পাতৰ ৰং সেউজীয়া দিম আৰু হোৱাইট কালাৰ আৰু ব্লেক দিম। আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ্ট নকৰিলে ধুনীয়াকৈ বুজি পাব মই কি ধৰণে শ্বেডিং কৰি আছোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, স্ক্ৰিপ্ট নকৰাকৈ ভিডিঅ'টো চাই থাকিব বুলি আশা কৰিছোঁ।
ফ্ৰেণ্ডছ এই ধৰণে আপোনালোকে ছেডিং কৰি ধুনীয়াকৈ বিছনা চাদৰ বা এনেকৈ চাদৰ মেখেলা কৰি ল'ব পাৰে। মই অকণমান দেখুৱালোঁ আৰু মাজে মাজে আপোনালোকে ইচ্ছা কৰিলে পিলো কভাৰটোৰ ছাইডত ব্লক প্ৰিণ্টটো কৰি দিব পাৰে। মই এনেই এটা ব্লক কৰি দেখুৱাইছোঁ আৰু ভিডিঅ'টো চাই কেনে পালে ফ্ৰেণ্ডছ জনাবলৈ নাপাহৰিব। ফ্ৰেণ্ডছ তেনেহ'লে আজিলৈ বিদায় মাগিছোঁ। পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। নমস্কাৰ।